আজি হল 25 ডিসেম্বর আর 25 ডিসেম্বর কারণে স্পেশাল এটা পিন্ধিছে বছরটো এটা এই এটা দিনে পিন্ধ আজি দিনে পিন্ধে কেনো আজি 25 ডিসেম্বর 2015 25 ডিসেম্বর এই শার্টটা পিন্ধে বিনিয়া দবর গৈছিল ফার্স্ট টাইম কারণে তাই দেখিছিল আমার সম্পর্ক আরম্ভ হয়েছিল গতিকে সেই তেতিয়া পৰাই শার্টটো মই বৰ ভালকে ৰাখিছোঁ কিমান দিন পৰা নাজানো প্ৰত্যেক বছৰে 25 ডিসেম্বৰ এটা পিন্ধিবলৈ চেষ্টা কৰোঁ আমি প্ৰথমে এতিয়া যাম মন্দিৰলৈ মন্দিৰত এটা সেৱা কৰি ল'ম আহিলোঁ এয়া মন্দিৰত সেৱাও কৰিলোঁ চাকি তাকি জ্বলালোঁ শীতলামা মন্দিৰ কামপুৰ পূজা বাৰী হয় আৰু ইয়াত কালী মাৰ মূৰ্তি আছে এটা তাত সেৱা কৰিলোঁ কামকেইটামান নগাঁত বহুত কেইটামান কাম আছে কামকেইটা কৰিলোঁ এপাক ভাবিছিলোঁ চাপানালাৰ পৰা যাম বুলি কিন্তু মিলাবগৈ নোৱাৰিম মানে টাইম নিমিলেগৈ এতিয়াতো প্ৰায় 12টা বাজি বজো হৈ গ'ল চাগে গোটেই দুপৰীয়া ভাত সাজ আমাৰ এনিভাৰ্চাৰী বুলি লৈ পেলাই আহিম আৰু আৰু এতিয়া এই ভিডিঅ'টো যে মই আজি কৰি আছোঁ আজি 25 ডিচেম্বৰ এই ভিডিঅ'টো চাগে মই কেতিয়া দিব পাৰিম বিনিয়টো সোনকালে দি দিব মই চাগে কেতিয়া দিব পাৰিম সন্দেহ আছে কাৰণ একদম এডিট কৰিবলৈ টাইম নাপাওঁ গতিকে মানে কি ক'ম এইটো চাগে নতুন বছৰতহে এইটো ভিডিঅ' মই দিবগৈ লাগিব বেয়া লাগে দেই কৃষ্ণ বিনিৰ কাৰণে কিবা এটা কিনিবলৈ নগাঁও টাউনত ঘূৰি আছোঁ কিন্তু মানে এতিয়া একো তেনেকৈ পোৱা নাই পচন্দ দুখনমান চালোঁ পচন্দ হোৱা নাই তাই আৰু খ্ৰীষ্টমাছ কাৰণে দেওবাৰ কাৰণে চাগে গোটেই নগাঁৱে বন্ধ আছে প্ৰায় যাওঁ এবাৰ ষ্টাইল বজাৰত সোমাই আহোঁ আমি এতিয়া উভতি আছোঁ নগাঁও কাম খেয়া কৰি পেলাই বিনিয়ে হুলস্থুল লগাই আছে ভাত চাত নোখোৱা নেকি একচুৱেলি আমি ভাত খাম কিন্তু তাইক মই পোৱা নাই ক'ত খাম তাত ধুনীয়া মানে এখন ভাল লগা মোৰ ৰিজৰ্ট এখন আছে তাত গৈ আছোঁ হা এই বস্তু এটা বিচাৰিছোঁ ৰ'বাচোন পোৱা নাই ঘৰে পাই যাম বোলে ঘৰ নাপাওঁ ৰ'বা আহিম ভোক লাগিছে পৰিৱেশটো দেখাইছোঁ খুব টাং জাচিং এইটো হ'ল পৰিৱেশটো এইফালে বিয়া চিয়া আছে কোনফালে যাবলৈ বহুত দিন আগতে আহিছিলোঁ কোনফালে যাবলৈ ধৰিব পৰা নাই সুধি সুধি আহি আহি আমি পালোহি জেগাটো পালোহি অৱশেষত বহিবলৈ পালোঁ এতিয়া খাব লাগে হা জানো কি কৈছোঁ মই বহু নাজানো খাবা আৰু কিবা এটা পনীৰ দিছে কি পনীৰ দিছে একো একো ধৰিব পৰা নাই কিবা বিনিয়ে গম পোৱা নাই কি জানো কিবা এটা পনীৰ দি বোলো সোনকালে হোৱা পনীৰ কি আছে দিয়ক কাৰণ কাইলৈ আমাৰ ঘৰত কিবা এটা সকাম আছে গতিকে আজি আমি মানে ভেজ খাব লাগিব এইটো হ'ল পৰিৱেশটো